নমস্কাৰ সকলোকে, মই ইউটিউব চেনেলে আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই গৌলিম কেনেকৈ বনায় নৰসিংহৰ পাতেৰে এইটো ৰেচিপি লৈ আপোনালোকৰ মাজলৈ মই আকৌ আহিছোঁ। এয়া নৰসিংহৰ পাত মই ধুই ধুনীয়াকৈ কেৰাহীত তেল নিদিয়াকৈ গৰম হ'ব দিছোঁ। একেবাৰে ক'লা হ'ব লাগিব, মচমচীয়া হ'ব লাগিব, দেখিছে নহয়, এনেকৈ ধুনীয়াকৈ কম জুইত কিন্তু দিব আপোনালোকে। আৰু এয়া মই লৈছোঁ ময়দা লৈছোঁ, নিমখ দিলোঁ। তাৰপিছত মই দিম ৰিফাইন আৰু খোৱা চ'দা অকণমান, আৰু দিম নৰসিংহৰ পাতখিনি একদম গুড়ি কৰি লৈ সেইখিনিও মই মিহলাই দিম। পাছত অকণমান দি দিছোঁ। এতিয়া মই নৰসিংহৰ পাতখিনি গুড়ি কৰি লৈছোঁ, এইখিনি মই মিহলাই দিলোঁ, দেখিছে নহয়, গোটেইখিনি বস্তু মই মিহলাই দিলোঁ। এতিয়া মই একদম মিহলাই লওঁ, গোটেইখিনি বস্তু ধুনীয়াকৈ মিহলাই লওঁ। মিহলাই লৈ ইয়াৰ ওপৰত আমি দিম পানী। আপোনালোকে ৰুটিত যেনেকৈ মাৰি লয়, আটা যেনেকৈ মাৰি লয়, তেনেকৈ মাৰি ল'ব, ধুনীয়াকৈ মাৰি ল'ব। কিন্তু বেছি পনীয়া হ'ব নিদিব, অকণমান শুকান শুকান টাইপত ৰাখিব। এয়া দেখিলে মই চাৰিটা গোল গোল কৰি লৈছোঁ। এতিয়া মই বেলি লওঁ। বেলি ল'লে একেবাৰে পাতলকৈ নেবেলোঁ, অকণমান ডাঠ কৰি ইয়াৰ আকাৰ আপোনালোকে যেনেকৈ দিয়ে দিব পাৰে, মই গোল গোলকৈ দিম। যোনে যেনেকৈ বনাব পাৰে, কিছুমান কাটি লৈ মানে চাৰিকোণীয়াকৈও বনায়। ৰুটিটো মানে হেৰি কৰিব লাগিব, ডাঠ কৰিব লাগিব, পাতল হ'লে আমাৰ বস্তুখিনি ভাল নহয়, দেখিছে নহয়। এনেকৈ মই গোল গোলকৈ কাটি লৈছোঁ। এতিয়া মই কেৰাহীত ৰিফাইন তেল গৰম হ'ব দিছোঁ ইফালে। এয়া গৰম মানে হৈছেই প্ৰায়। এয়া মই দি দিছোঁ কম জুইত। আপোনালোকে এইখিনি ভাজিব আৰু এনেকৈ দুই তিনিমান থকাৰ পিছত যেতিয়া আমাৰ তলৰবোৰ ৰঙা হ'ব, তেতিয়া আমি লৰাই দিম। আৰু আপোনালোকে যদি কালজিৰা দিব পাৰে খোজে, তেতিয়াহ'লে কালজিৰা দিব পাৰে। মই কালজিৰা দিয়া নাই, মই অকল নৰসিংহৰ পাতে দিছোঁ। আৰু বাকীখিনিতো জানেই কি কি দিব লাগে। আপোনালোকে এনেকৈ নৰসিংহৰ পাতেৰে বনাই খাইছেনে ক'বচোন মোক। এয়া দেখিছে নহয়, মই এনেকৈ লৰাই দিছোঁ, ৰঙা হৈছে। কম জুইত আপোনালোকে ভাজি থাকিব। এইটো মানে বেছি জুই দিলে আৰু মানে ৰঙাটো হয় কিন্তু মুচমুচীয়া নহয়। এয়া দেখিছে ৰঙা হৈ গৈছে, কম জুইতে মই এনেকৈ লৰাই আছোঁ দুই তিনি মিনিটমান। আমি ৰিফাইনৰ পৰা উঠোৱাৰ পিছত এখন কাগজ মই পাৰি লৈছোঁ, কাগজৰ ওপৰত মই এইখিনি থৈ দিছোঁ, দেখিছে নহয় মুচমুচীয়া হৈছে একেবাৰে। আৰু মই এবিধ বনাইছোঁ মানে একেবাৰে সৰু সৰুকৈ, তাতে মই নৰসিংহৰ পাত দিয়া নাই, বাকীখিনি বনাইছোঁ মানে ঠিকেই দিছোঁ, বাকীখিনি সেইবোৰেই দিছোঁ। ইয়াত মই নৰসিংহৰ পাত দিয়া নাই, সেইকাৰণে এইখিনি মানে ক'লা হোৱা নাই। নৰসিংহৰ পাত দিয়াৰ কাৰণে ক'লা হৈছে। দেখিলে নহয় মোৰ ৰেচিপিটো হৈ গ'ল, কেনেকুৱা পাইছে জনাবচোন। যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, নতুন নতুন ভিডিঅ' লৈ মই আপোনালোকৰ মাজলৈ আকৌ আহিম। আজিলৈ এইখিনিয়ে, ধন্যবাদ।